নমস্কার এই মৰদ অসমৰ প্ৰত্যেকগৰাকী কি জনজনলৈ দিবলৈ ডাঙৰ আপডেট যিসকল দুখীয়ে অৰুণোদয় আঁচনি 2.0 আবেদন কৰিছিল লগতে যিসকল দুখীয়ে অৰুণোদয় আঁচনি 2.0 টকা নিজ নিজৰ বেংক একাউণ্টত লাভ কৰা নাই সেইসকল দুখীয়ে ভিডিঅ'টোত ক্লিক কৰিছে যদি অনুগ্ৰহ কৰি এই ভিডিঅ'টো স্কিপ নকৰি প্ৰথমৰ পৰা একলৈ চাই থাকিব তো যিসকল দুখীয়ে অৰুণোদয় আঁচনি 2.0 আবেদন কৰিছিল কিন্তু অৰুণোদয় আঁচনি 2.0 টকা লাভ কৰা নাই সেইসকল মানুহে অৰুণোদয় 2.0 টকা লাভ নকৰাৰ কাৰণ যদি জানিব বিচাৰে অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি প্ৰথমৰ পৰা হেকলৈ চাব আৰু মোৰ চেনেলত নতুন হ'লে প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি মোৰ লগত থাকিবলৈ ভিডিঅ'টো শ্বেয়াৰ কৰি আপোনালোকৰ বন্ধুবৰ্গক চোৱাৰ কাৰণে সুযোগ প্ৰদান কৰিব তো আপোনালোকে স্ক্ৰীণত স্বধৰণ অসম চৰকাৰৰ ফালৰ পৰা অৰুণোদয় আঁচনি 2.0 লৈ এখন আগতীয়াকৈ আপডেট কিন্তু প্ৰদান কৰি থৈছে তো ইয়াতে কি লিখা আছিল আপোনালোকক পঢ়ি শুনাই দিছোঁ অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি প্ৰথমৰ পৰা হেকলৈ চাই থাকিব তো আপোনালোকৰ বেংক একাউণ্টত অৰুণোদয় আঁচনি 2.0 টকা কিয় সোমোৱা নাই আপোনালোকে কিয় টকা লাভ কৰা নাই এইকেইটা কাৰণ জানিলে হয়তো আপোনালোকৰ সকলোখিনি তথ্য স্পষ্ট হৈ যাব তো ইয়াতে অৰুণোদয় আঁচনি 2.0 যেতিয়া আবেদন হৈছিল তেতিয়া কিন্তু অন্তৰ্ভুক্তিৰ কাৰণে কেইখনমান মাফ কাটি চৰকাৰৰ ফালৰ পৰা জাৰি কৰা হৈছিল তো এই মাফ কাটিসমূহৰ ভিতৰত যিসমূহ মানুহ পৰা নাই সেইসকল মানুহৰ বেংক একাউণ্টত কিন্তু অৰুণোদয় 2.0 আঁচনি টকা সোমোৱা নাই প্ৰথমে কোৱা হৈছিল বিধৱা বিবাহ বিচ্ছেদ হোৱা অবিবাহিত সুকীয়াকৈ থকা মহিলা যিসমূহ মহিলা বিধৱা বিবাহ বিচ্ছেদ হোৱা অবিবাহিত সেইসমূহ মহিলা কিন্তু অৰুণোদয় আঁচনি 2.0 টকা পোৱাৰ যোগ্য তাৰপিছত কোৱা হৈছিল নিসম্বল দান বৰঙণিৰে জীয়াই থকা লোক যিসকল মানুহে আনৰ দান বৰঙণিৰ সহায়ত জীয়াই থাকে সেইসকল মানুহে কিন্তু অৰুণোদয় 2.0 টকা পোৱাৰ যোগ্য তাৰপিছত 3 নম্বৰত কোৱা হৈছে দিব্যাংগ যিসকল মানুহে শাৰীৰিকভাৱে অক্ষম সেইসকল মানুহে কিন্তু অৰুণোদয় আঁচনি 2.0 টকা পোৱাৰ যোগ্য তাৰপিছত কোৱা হৈছিল তৃতীয় লিংগ যিসকল মানুহ তৃতীয় লিংগ সেইসমূহ মানুহ কিন্তু অৰুণোদয় আঁচনি 2.0 টকা পোৱাৰ যোগ্য তাৰপিছত কোৱা হৈছিল কোনো সদস্য বাওনা বা চেৰিবেল পালচি থেলেচিমিয়া হেমফেলিয়া কুণ্ঠৰোগ আৰু অটিজম স্পকটাম বিকাৰ ৰোগত আক্ৰান্ত হোৱা পৰিয়াল যিসমূহ পৰিয়াল চেৰিবেল পালচি থেমেচিয়া হেমফেলিয়া কুষ্ঠৰোগ আদিৰ নিচিনা ডাঙৰ ডাঙৰ বেমাৰত যুঁজি আছে সেইসমূহ পৰিয়াল কিন্তু অৰুণোদয় আঁচনি 2.0 টকা পোৱাৰ যোগ্য তাৰপিছত কোৱা হৈছিল আশ্ৰয় নথকা বা পকী ঘৰ নথকা পৰিয়াল যিসমূহ পৰিয়ালৰ আশ্ৰয় নাই লগতে পকী ঘৰ নাই সেইসমূহ পৰিয়ালেও কিন্তু অৰুণোদয় আঁচনি 2.0 টকা পোৱাৰ যোগ্য তাৰপিছত কোৱা হৈছিল 16-59 বছৰ বয়সৰ কোনো প্ৰাপ্তবয়স্ক সদস্য নথকা পৰিয়াল তো যিসমূহ পৰিয়ালত 16-59 বছৰ বয়সৰ কোনো প্ৰাপ্তবয়স্ক সদস্য নাই সেইসমূহ পৰিয়ালেও কিন্তু অৰুণোদয় আঁচনি 2.0 টকা পোৱাৰ যোগ্য তাৰপিছত কোৱা হৈছে চৰকাৰৰ পঞ্জীয়নভুক্ত বৃদ্ধাশ্ৰম প্ৰতিষ্ঠানত বসবাস কৰা অকলশৰীয়া মহিলা যিসমূহ মহিলা বৃদ্ধাশ্ৰম বা চৰকাৰী প্ৰতিষ্ঠানত বসবাস কৰি আছে সেইসমূহ মহিলাও কিন্তু অৰুণোদয় আঁচনি 2.0 টকা পোৱাৰ যোগ্য তো যিবোৰ মানুহে অৰুণোদয় আঁচনি 2.0 টকা লাভ কৰা নাই নিজ নিজৰ বেংক একাউণ্টত সেইসমূহ মানুহ হয়তো এইবোৰ মাফ কাটিৰ ভিতৰত নপৰে সেইসমূহ মানুহ হয়তো ধনী মানুহ সেইকাৰণে কিন্তু অৰুণোদয় আঁচনি 2.0 টকা পোৱা নাই লগতে আপোনালোকে বেংক একাউণ্টৰ লগত আধাৰ কাৰ্ডো লিংক কৰি ল'ব কিয়নো চৰকাৰে যিহেতু আধাৰ কাৰ্ডৰ জৰিয়তে হিতাধিকাৰীসকলক বৰ্তমান আঁচনি ধনখিনি প্ৰদান কৰা আৰম্ভ কৰিছে সেইকাৰণে আধাৰ কাৰ্ডৰ লগত বেংক একাউণ্ট লিংক নাথাকিলেও হয়তো আপোনালোকে টকাখিনি পোৱা নাই তো আজি ইমানেই ভিডিঅ'টো চাই কেনে পালে নিশ্চয় কমেণ্ট কৰি জনাই দিব